10,000 সোণালী মুৰ্গীৰ এখন ফাৰ্মত আছো। এতিয়া বাঁহতলত কুকুৰা আছে আপোনাৰ? হয়, আমাৰ ইয়াত মানে খোলাকে এৰি দিলো, ফাৰ্মৰ ভিতৰতে নহয়। ধৰক আপুনি চাওক য'তে আছে ততে কুকুৰাই আছে। মই ইচ্ছা কৰিলে আৰু ইয়াত 10,000 কুকুৰা আছে, মই যদি ইচ্ছা কৰো এদিনতে চেলিং কৰিব পৰা যায়, তেনেকুৱা মাৰ্কেট এটা মোৰ হাতত আছে। 10,000 সোণালী মুৰ্গীৰ ফাৰ্ম। আজি মই যিখন ফাৰ্মত উপস্থিত আছো, এইখন ফাৰ্মত আপোনালোকে দেখা পাব প্ৰায় 10,000 সোণালী মুৰ্গী একেলগে তেওঁলোকে পালন কৰিছে। এই ফাৰ্মখন একেবাৰে প্ৰথম পৰা একেবাৰে শেষলৈকে যদি আমি চাওঁ, প্ৰায় 450 ফুট হয় এইখন ফাৰ্ম। আৰু আপোনালোকে কেমেৰা ঘূৰাই দিলে দেখা পাব এইফালেও গোটেই সোণালী মুৰ্গীয়ে ভৰ্তি হৈ আছে, আৰু সেইফালে বাহিৰতো বা পিছফালেও আপোনালোকে সোণালী মুৰ্গীৰে গোটেই ইয়াত দেখিব। এই ফাৰ্মখনত দিনত তেওঁলোকে দৰ্জা বন্ধ নকৰে। ইয়াৰ পৰা কুকুৰা ওলাই গৈ বাহিৰত খেলি থাকে। বাঁহতলতো আছে সোণালী মুৰ্গী। লগতে আপোনালোকে দেখা পাব এই ফাৰ্মখনত 10,000 টকা মুৰ্গী থকা ফাৰ্মখনত মই এনেকৈ খোজকাঢ়ি থাকিব পাৰিছোঁ। কিয় পাৰিছোঁ? তাত এটা আইডিয়া আছে যিটো তেওঁলোকে ব্যৱহাৰ কৰে। মূল কথা হ'ল মাৰ্কেট, কেনেকৈ মাৰ্কেটখন পায়। আছোঁ মই এতিয়া মৰিগাঁৱৰ ধৰমতোলত, আৰু আপোনালোকে জানি আচৰিত হ'ব ইয়াত তেওঁলোকে সোণালী মুৰ্গী এতিয়া 320 টকা দৰত হোলচেল কৰি আছে। কষ্টিং পৰিছে 140 টকা, কাৰণ এই ফাৰ্মখনত মৰ্টেলিটি একেবাৰে কম, 2% মৰ্টেলিটি। মানে 10,000 কুকুৰাত প্ৰায় 200 কুকুৰাহে এতিয়ালৈকে মৰ্টেলিটি হৈছে। গতিকে খুব ভাল এটা প্ৰফিট তেওঁলোকে পাবলৈ সক্ষম হ'ব, য'ত 320 টকা হোলচেল আৰু 140 টকা তেওঁলোকৰ কষ্টিং পৰিছে। 220 টকাটো তেওঁলোকে মুৰ্গী বিক্ৰী কৰে যেতিয়া মুৰ্গীৰ খুব বেছি ডিমাণ্ড হয়। এতিয়া যিহেতু গাঁৱে ভূঞে মুৰ্গী নাইকিয়া হ'ল, সোণালী মুৰ্গীৰ ডিমাণ্ডটো বহুত বাঢ়িছে, গতিকে তেওঁলোকে খুব ধুনীয়া এটা প্ৰফিট পাবলৈ সক্ষম হৈছে। গোটেই কনচেপ্টটো বুজো কেনেকৈ আৰম্ভ হ'ল সোণালী মুৰ্গীৰ ইমান এখন ডাঙৰ ফাৰ্ম থাকি। ময়ো লাগিছে যে সঁচাকৈ নগাঁৱত মৰিগাঁৱত কিয় পাৰে কৰিব, সেই বিষয়ে জানিবলৈ উৎসুক হৈ আছোঁ। বলক ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি জনাব। ইয়াত কাৰণ বহুখিনি মাৰ্কেটিঙৰ কথা আছে, কেনেকৈ কৰিব লাগিব সেই বিষয়ে অকণমান নলেজ আপোনালোকক দিবলৈ চেষ্টা কৰিছোঁ। নিজৰ জেগাত আপোনালোকে নিজৰ পৰিস্থিতি চাই আপোনালোকে আৰম্ভ কৰিব লাগিব। আৰম্ভ কৰিবলৈ টান, তাৰপিছত এই পৰ্যায় পাবলৈ কিন্তু বেছি সময় নালাগে। 5 বছৰত তেওঁ এই পৰ্যায় পাইছেগৈ। খুব ধুনীয়া ইণ্টাৰেষ্টিং হ'ব। বলক ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু শ্বেয়াৰ কৰিব। আৰু মোৰ লগত আছে এইফালে ৰিজৱান বাইদেউ, স্বাগতম জনাইছোঁ। নমস্কাৰ। বাইদেৱে 5 বছৰৰ পৰা সোণালী মুৰ্গী পালন কৰি আছে। প্ৰথম অৱস্থাত 100, 200, 500কৈ আৰম্ভ কৰিছিলে, এতিয়া তেওঁ 10,000কৈ পালন কৰে। বাইদেউ 10,000কৈ কেতিয়াবা ভৰাই আছে, আৰু গোটেই বিষয়ে জানিম যে 10,000 মুৰ্গী পালন কৰোঁতে কি কি কষ্ট হয়, কেনেকৈ কৰিব লাগে, কষ্টিং কিমান, প্ৰফিটেবল কিমান, সকলোখিনি জানিম। আৰু মাৰ্কেটখন ক'ত, বহুত জেগাত প্ৰডাকশ্যন হয়, মাৰ্কেটখন ক'ত, এইখিনি বিষয়ে অকণমান জনাওকচোন। কেতিয়াৰ পৰা কৰি আছে আপুনি একদম ষ্টাৰ্টিং কৰিবলৈ হ'লে? মই লকডাউনৰ পৰা ডাঙৰকে কৰি আছো। ইয়াৰ আগতে 100, 150, 200, 1000 এনেকে কৰি আছিলো। হয়। যেতিয়া ইয়াৰ ওপৰত মোৰ এক্সপিৰিয়েঞ্চটো হৈ গৈছে, মই ভাবিছোঁ যেতিয়া ডাঙৰকে কৰিব পাৰিম, তেতিয়া ষ্টাৰ্ট কৰিলোঁ ডাঙৰকে। হয়। এতিয়া কেতিয়া বেটছ উলিয়াই দিছিল আৰু এইটো মই লাষ্ট ফেব্ৰুৱাৰী 1st টাইমত ওলাইছোঁ। হয়, ফেব্ৰুৱাৰী 1st ওলালে। ফেব্ৰুৱাৰী 1st ওলাই পেলাই এতিয়া লগে লগে 2-3 দিনৰ ভিতৰত আকৌ এইটো বেচ। হয়, এইটো বেচ আজি 2 মাহ 10 দিন হৈছে। 2 মাহ 10 দিন। কেনেকুৱা আহিছে চাইজ এতিয়া বাইদেউ? 900 প্লাছ হৈছে। 900 প্লাছ। 900 প্লাছ 2 মাহ 10 দিনত ওলাই যায়। আপোনালোকে ইয়াত দেখিছোঁ ভুচিও দিয়া নাই আপোনালোকে, কি চিষ্টেমত কৰিছে? ভুচি মানে আগতে সৰু টাইমতো লাগিবই, কিন্তু এতিয়া ডাঙৰ হ'ল যেতিয়া মই মানে ভুচিটো দিয়া নাই, কাৰণ ভুচি আৰু মুৰ্গীৰ লেতেৰা আৰু মাটি মিক্স হৈ পেলাই এমনিয়া গেছটো হয়। সেইকাৰণে মই এতিয়া মানে ত্ৰিপাল দিছোঁ, ডেইলি ত্ৰিপাল চেঞ্জ কৰি আছোঁ, ওলাই দিছোঁ। ইয়াৰ বাহিৰত আছে, আপোনালোকে চাব। ওকে, এই ত্ৰিপাল মানে আকৌ এতিয়া ইয়াত পাৰি দিব, এখন ত্ৰিপাল ইয়াৰ পৰা ওলাই যাব, লেতেৰাখিনি ওলাই দিওঁ, আকৌ ৰাতি আকৌ নতুন ত্ৰিপাল পাৰি দিওঁ। তেনেকৈ কৰিলে মানে ধৰক ফাৰ্মৰ ভিতৰত যোনটো এমনিয়া গেছ সেইটো সৃষ্টি নহয়। সেইটো কাৰণে মই এইটো চিষ্টেম কৰিলোঁ। ব্ৰইলাৰ মুৰ্গী পালন কৰা আৰু এই মুৰ্গী সোণালী পালন কৰাৰ ডিফাৰেঞ্চটো কি? প্ৰফিটেবল কোনটোত বেছি আপোনাৰ যদি কয়? মোৰ হিচাপততো সোণালীয়ে, কাৰণ মই সোণালী কৰি আছোঁ যেতিয়া, তাত ধৰক শ্বৰ্ট টাইমত ওলাই আহে, তাৰ মাৰ্কেটটো অলপ বেছি সোণালীতকৈ। কিন্তু ইয়াৰ মাৰ্কেটটো ধৰক যদিও কোনোবা পুহি আছে, আমাৰ কাৰণে দিগদাৰ হোৱা নাই, কিন্তু কিছুমানে মাৰ্কেট পোৱা নাই, সিহঁতৰ কাৰণে বহুত কষ্টকৰ হয়, পুহিলেও বেচিব নোৱাৰে। আপুনি এতিয়া কিমান দামত বিক্ৰী কৰিছে আজি ডেটত যদি কওঁ? আজি 20 তাৰিখ, আজি 20 এপ্ৰিলৰ ডেটত আপোনাৰ ইয়াতে হোলচেল কেনেকুৱা ৰেটত চলি আছে এতিয়া? মোৰ হোলচেল 20 আৰু 30ত ওলাই আছে, আৰু ধৰক খুচুৰাকে মই 350 টকাকে চেলিং কৰি আছোঁ। 320, 30 হোলচেল। ইয়াৰ পৰা ক'ত যায় বাইদেউ? এইটো গুৱাহাটীৰ পৰাও আহে পাৰ্টি। ক'বলৈ গ'লে ইয়ালৈ গোটেই অসমৰ বেপাৰীসোপাই ক'বলৈ গ'লে অলপ মোৰ লগত কানেক্ট আছে, সিহঁতে আহি পেলাই লৈ যায় ডাঙৰকে। ইটানগৰ যায়, তাৰপিছত লখিমপুৰত যায়, এইফালে ডিফু যায়, ডিব্ৰুগড়ত। আমি গৈ কথা পাতোঁ। মানে আপুনি মাৰ্কেটখনলৈ প্ৰব্লেম নাই? নাই। প্ৰডাকশ্যন কৰাটোহে
মেইন কথা এতিয়া 2 মাহ 10 দিন বা আঢ়ৈ মাহত আপোনাৰ এই কামটো শেষ হয় আকৌ এটা বেটছ আপুনি লগালগ আপুনি ভৰাই দিয়ে লগালগ ভৰাই আকৌ হেতুৰ পৰা প্ৰডাকশন লবলৈ চেষ্টা কৰে বছৰত কেটা সাইকেল আপুনি মেইনটেইন কৰিবলগীয়া হয় বাইদেউ এনেকৈ কৰিলে এনেকৈ ধৰক 3 মাহত এটা বেচ ওলাই যায় গেপছ ধৰক 20 দিন মান 10 দিন মান গেপছ দি পেলাই আকৌ সোমাব পৰা যায় আকৌ 10 দিন গেপ যেতিয়া মানে মাৰ্কেট যেতিয়া একেবাৰে ডাউন হৈ থাকে তেতিয়া মই মানে অলপ ফাৰ্মটো অলপ মানে হেৰি কৰো বহাই দিও নকৰো আৰু ওকে বহাই দিও মানে খালি কৰি দিও আৰু 2 মাহ 3 মাহৰ কাৰণে খালি কৰি দিও 2 মাহ 3 মাহৰ কাৰণে খালি কৰি দিয়ে ন এতিয়া বাইদেউ মাৰ্কেটটো ডাউন কিতিয়া থাকে মাৰ্কেটটো আপ কিতিয়া থাকে আগষ্টৰ পিছত মাৰ্কেটটো ডাউন হৈ যায় ওকে আগষ্টৰ পিছত আৰু তাৰ পিছত আকৌ এতিয়া ধৰক হেৰি এমাহ হৈ গৈছে মাৰ্কেট উঠি আহিলে হয় এতিয়া ৰেগুলাৰ আগষ্টলৈকে মাৰ্কেট থাকিব আকৌ ডিসেম্বৰ এটো সিজন লৈ গটা যদি মাল ক্ৰাইসিস থাকে অসমত তেতিয়া হলে মাৰ্কেটটো আহি যায় এফালে আকৌ ওয়েস্ট বেংগলৰ পৰা অহা বন্ধ হ'ব লাগিব ওয়েস্ট বেংগলৰ পৰা সোণালী আহে নেকি বহুত আহে এতিয়া মানে বন্ধ হৈ আছে কাৰণে মাৰ্কেটটো আহি গৈছে ওকে এতিয়া সোণালী মুৰ্গীৰ ৰেট ইয়াতে চলি আছে বাবু 320 টকা বাৰু এইটা দেখিলো এইটা কি হয় ব্লাক একেটা কথা কৈছে না নহয় এই বস্তাকিটা দানাৰ বস্তা ইহতে মানে ফালি পেলাই এনেকুৱা কৰি দিলে দানা আপুনি ইয়াতে ডাইৰেক্ট পেলাই ৰাখি দিছে ডাইৰেক্ট আৰু ইয়াত কি আছে এটো মই হৰু থাকুতে মানে খৰিৰে জুই দিও ইয়াত ওপৰত 3 পাত দি পেলাই ইয়াত খৰি লগাই দিও ইয়া খৰি ষ্টক আছে মোৰ এনেকুৱা দাম কেইবাটাও ৰাখি দিও ওকে গৰমৰ কাৰণে ন এটো গৰমৰ কাৰণে কাৰেণ্টনো কিমান দিব কাৰেণ্ট দিব লাগিব পোহৰ আছে কাৰেণ্ট দিব লাগিব কিন্তু বিলটো বহুত আহে হে কাৰণে মানে এইটো সিস্টেম কৰিলে কাৰেণ্টৰ বিলটো কম আহে এটো অলপ মানে এটো পৰা হৈ গল ওকে সোণালী মুৰ্গী পালনত মেইন চ্যালেঞ্জ কিটা আপুনি কি দেখিছে বাইদেউ কি প্ৰবলেম কি আছে আইবিডি বেমাৰ আছে ৰাণীখেত বেমাৰ আছে আৰু ফাৰ্স্ট এমাহ 10 দিনৰ ভিতৰতে বেছিকে ধৰক বেমাৰৰ হেৰিটো বেছি আহে পিছলৈকে ইমান দিগদাৰ নহয় ওকে এমাহ 10 দিনত হেতু টাইমত যদি ভালকে মেইনটেইন কৰা হয় তেতিয়া হলে মানে ইমান প্ৰবলেম নাই আপোনাৰ এতিয়া 10000 মুৰ্গী জবৰ পালন কৰিছে এবাৰ পালন কৰিলে বা আগতো আপুনি কৰিছে এবাৰৰ মৰ্টেলিটি কেনেকুৱা দেখিছে বা আগত মাত্ৰ এবাৰ টোটাল বেজত 200 পিস মান মৰ্টেলিটি হৈছে 10200 বাপৰে 10200 পিস হলে ইনে যদি কও 5% ৰ পৰা 10% ভিতৰ মৰ্টেলিটি এলাউড হয় ন বাইদেউ মানে হেতু লৈ ফাৰ্মাৰৰ ক্ষেত্ৰত লছ থাকে কিন্তু বাইদেউ ক্ষেত্ৰত দেখিছে 2% কেৱল মৰ্টেলিটি আহিছে বাইদেউ এতিয়া মৰ্টেলিটি যদি কম হয় ৰেটটো ভাল পোৱা যায় কাৰণ কস্টিংটো কমি যায় আপোনাৰ ইনে অন এভাৰেজ যদি আপুনি চাই এটা মুৰ্গীৰ ক্ষেত্ৰত আপোনাৰ কিমান মান কস্টিং পৰে আগতে কিমান পৰিছে এতিয়া কিমান পৰিছে যদি মৰ্টেলিটিটো অলপ বেছি হয় তেতিয়া হলে ধৰক 60 70 আহি যায় কিন্তু এবাৰ 60 70 নহয় মোৰ আৰু কমত থাকিব মানে 160 170 আহি যায় আৰু এতিয়া এবাৰ মৰ্টেলিটি যেটো কম হৈছে তো গটিকে আৰু বেছি কমলৈ আহিব তেতিয়া হলে তো ভাল এটা মাৰ্জিন পোৱা যায় মোৰ হিচাপত 14 আহিব 140 নাহিব এবাৰ 140 নাহিব বা 140 প্ৰডাকশন কৰি আজি ডেটত তেওঁ হোলসেল কৰি আছে 320 হয় তেতিয়া হলে ভাবকচোন আপোনালোকে কিমান টকা এটা মাৰ্জিন এজন ফাৰ্মাৰে পাব পাৰে কিন্তু পাব পাৰে মানে হেতু আপোনালোকে দেখিলে নহব তাৰ বাবদ বাইদেউ যে 5 বছৰ দিন কাম কৰিলে এই 5 বছৰৰ ফলটোহে আজি পাইছে আজি হয় সেইখিনি আপোনালোকে নিজে একেবাৰে যদি আপোনালোকে আৰম্ভ কৰিম ভাবে 10000 মুৰ্গী ভৰাই দিয়ে কি অৱস্থা হ'ব বাইদেউ না মেইন কথা হল কৰিব পৰা সবৰে ক্ষমতা থাকে কাৰণ বিজনেস সবে কৰিব পাৰে এজনক দেখি পেলাই কৰিলে নহব ইয়াৰ ওপৰত মেইন কথা হল এক্সপেৰিয়েন্স মেডিসিন যদি এক্সপেৰিয়েন্স থাকে মেডিসিন ইমান ইউজ কৰিব নালাগে আৰু মৰ্টেলিটি কম হয় হেতু কাৰ ক্ষেত্ৰত গৈ পেলাইহে প্ৰফিটটো বেছি আহিব আজি ধৰক মই কবলৈ গলে মই যদি 200 টকাটো বেচো মোৰ ভালেমান প্ৰফিট এটা আহিব 10000ত 200 টকাটো বেচিলেও প্ৰফিট আহিব হেতু কাৰণে মই ধৰক গোটে বছৰটো কৰিলেও মোৰ লছ নাহে কাৰণ মোৰ কিবা এটা নহয় কিবা এটা এক্সপেৰিয়েন্স ইমান দিনৰ ভিতৰত মই পালো ওকে এতিয়া বাইদেউ এই কুকুৰা কি কুকুৰা মানে কোৰ পৰা কুকুৰা কয় সোণালী দুটা বিড আছে আছে এটো কোনটো বিড হয় এটো মালদাৰ পৰা সোণালীটো ন ইয়াৰ গ্ৰোথটো অলপ ভাল নেকি মালদাৰ সোণালীটো বাইদেউ হয় আপুনি সিস্টেমটো দেখকচোন কেনেকৈ দিছে পানীৰ সিস্টেম বা কেনেকৈ দানা দিছে আমি এখন ফাৰ্মত চাই আছো সেই আগতো এখন ফাৰ্ম আছে 10000 আছে যেটো আৰু বাহিৰতো বহুত কুকুৰা আছে আহকচোন অকমান চাওঁগে গুটেখিনি বস্তু আৰু পানীৰ সিস্টেমটো অকন বুজাই দিও আৰু এইখিনি কিয় দিছে এনেকে এটো মানে ৰাতি হিয়তে মানে দৰ মাটি থাকিব নালাগে হিয়তে ওপৰত উঠি যায় গুটেখিনি এনেকে উঠি যায় ন ৰাতিটো দেখিবলৈ বৰ ধুনীয়া হ'ব চাগে ধুনীয়া তলত নাথাকে পোৱালি সব ওপৰত মানে ভালে লাগে দৰক ৰাতি দেখিলে আৰু পানী সিস্টেম ইয়াতে এটো অটোমেটিক হৈছে অটোমেটিক আৰু দানা কিটা দিয়ে দানা মই গুটে দিনটোৱে দি থাকো মই মানে হিয়তক খাবলৈ ধৰক শেষ হ'ব লগে লগে আকৌ ষ্টাৰ্ট কৰি দিম ওকে এতিয়া আকৌ দি দিলে দানা আপোনালোকে কিমান মান
টকাৰ দানা কিনিব লাগে 10,000 কাৰণে যোৱাবাৰ আপুনি কিমান মান কিনিছিল এনে হিচাপ কৰিছে মই টোটাল হেতু পোৱালি হিচাপটো লৈ পেলাইহে আপোনাক কষ্টিংটো ক'লো ওকে পোৱালি হিচাপ ধৰি কিনি কষ্টিংটো দানা যেটো 170 মই যদি তেনেকে ধৰক কিমান বেগ খোৱালো হেতু মই ক্যালকুলেট নকৰো মোৰ পাৰ পিছত কিমান খৰচা হৈ আছে হেতুহে মই ক্যালকুলেট কৰো ওকে ডাইৰেক্টলি ডিভাইড কৰি দিয়ে কিমান সেল কৰিলে হেতু ওপৰত লিয়াই ন এতিয়া আমি ফাৰ্মখন অকমান চাওঁ ফাৰ্মখন কেনেকৈ বনাইছে ফাৰ্মখন আপোনালোকে চালে দেখিব খুব ধুনীয়াকৈ বাইদেউ কেনেকুৱা কৰি কি দিছে টিঙৰে কৰিছে টিঙৰ প্ৰব্লেম নাই নাই আপুনি হুমাইছে গৰম হিমান এটা নাই নহয় আৰু মানে একচুয়ালি এয়াৰটো পাছ হ'বলৈ আছে যে সেইকাৰণে ধৰক গৰমটো কম আছে ওকে এতিয়া বাইদেউ বাহিৰৰ পৰা অকমান চাওঁ কেনেকুৱানো হৈছে বাহিৰত আপোনালোকক দেখাওঁ কাৰণ এইখন ফাৰ্ম চাগে অসমত একমাত্ৰ এখন সোণালী মুৰ্গীৰ ফাৰ্ম যিখনত 10,000 মুৰ্গী একেলগে পালন কৰিছে বেলেগত যদি কোনোবা আছে জনাব আমি আমাৰ নলেজত আপোনালোকৰ নলেজত থাকিব পাৰে এইফালে এখন নতুন নেকি বাইদেউ নতুন মানে নতুনে ক'বলৈ গ'লে এইখন নতুনকৈ আহিলে এখন আগৰ পৰা চলি আছিল ন পিছপিনে আৰু এটা আছে বল চাওঁগে অকমান পিছফালে চাওঁগে ইয়াতে এইবিলাক এই ত্ৰিপালখিনি আপুনি শুকুৱাইছে ন শুকাইছো সেইকাৰণে এইখিনি অলপ লেতেৰা হৈ আছে মানে দিনটোৰ লেতেৰা যি আছে তাত ইয়াতে পেলাও যে ইয়াতে পানী মাৰি পিনি উলিয়াই দিয়ে চাগে পানী নহয় ৰ'দত পেলাই দিলে ধৰক হেৰি কৰি দিলে লেতেৰাখিনি ওলাই যায় ন ত্ৰিপাল যে মই ধৰক পোৱালি দানা এইফালে যোনে আমাৰ এইটো চাইডত যোনে ফাৰ্ম কৰি আছে সবৰে যোগান ধৰি থাকো মই আপুনি কৰে নেকি দোকান চাইছে সন্মুখত দোকান সন্মুখত দোকান বাপৰে ইয়াত পিছলৈ হৈছে ন এইটো অলপ হেৰি হৈছে এইফালে মানে সেইফালে এখন নেকি এখন বাপৰে ইয়াত মানে কুকুৰা কিটো লেভেলত আছে আপোনালোকে চাওক ইয়াত এটা কথা আমি যে কওঁ নগাঁৱৰ পৰা কুকুৰা বহুত কম দামত গৈছে কিন্তু কথাটো হ'ল বাইদেউহেঁতে কিন্তু কম দামত বিক্ৰী কৰা নাই এতিয়া মাৰ্কেটটো আছে যোনটো আৰু সেইটোৱে কাৰণ যেতিয়া ৰেটটো কম থাকে হেতুটো কমত বেছিবই লাগিব ওকে একদম কম দামত আপোনালোকে কিমানত বিক্ৰী কৰে একদম আজিলৈকে কিমান দামত বিক্ৰী কৰিছে 220 তাতকৈ তলত নাই যোৱা নাই তেতিয়াও প্ৰফিট তেতিয়া প্ৰফিট আহিব আপুনি ক্যালকুলেটৰ অলপ কৰি চাওক আচল কথা সেয়াই মানে আপুনি গম পালে নহয় যদি তেওঁলোকে 140 150 যদি প্ৰডাকশ্যন কৰি দিব পাৰে 220 1 কেজিত উলিয়াই দিয়াটো একো ডাঙৰ কথা নহয় মানে চ' বাইদেউহঁতৰ আজিৰ ক্ষেত্ৰত বহুত বেছি ভাল প্ৰডাকশ্যন ভাল প্ৰফিটেবল হ'ব কাৰণ এয়া চব কুকুৰা এনেকুৱা নহয় যে অকল ইয়াৰ ভিতৰত থাকে বুলি নহয় খুলি থয় খুলি থয় জুম ফালে যায় কুকুৰা গৈ আছে সেইফালে এখন ফাৰ্ম আছে ইয়াতে দেখিছে না গোটেই বাঁহ তলত গোটেই কুকুৰা বাইদেউ কুকুৰা চুৰটো নহয় নেকি নাই কেনেকৈ এইটোতো আপোনাৰ বেলেগ নেটো নাই বেলেগ মানুহৰ ঘৰলৈ নাযায় নেকি নাযায় ন নাযায় বাইদেউ কৰিবলৈ কেনেকৈ আগবাঢ়িলে প্ৰথম মোবাইলটো সৰুকৈ আৰম্ভ কৰিলে এনেকুৱা লেভেলত আনিম বুলি কিয় ভাবিলে মানে মোৰ ধৰক ফাৰ্ষ্ট টাইম মোৰ 13 চনৰ পৰাই ব্ৰইলাৰ ফাৰ্ম আছিলে পিছত বটায়ে পেলাই দিলে মোৰ ফাৰ্মৰ লগত ধৰক আগৰ পৰাই ইণ্টাৰেষ্ট আছিলে হলো তেতিয়া ব্ৰইলাৰ ফাৰ্ম আছিলে পিছত লাহে লাহে মই যেতিয়া লকডাউনৰ আগত মানে 100 দুৰহকে কৰি আছো যেতিয়া ইয়াৰ ওপৰত এক্সপিৰিয়েন্সটো আহি গ'ল যেতিয়া মই তেতিয়া ভাবিলো মই আৰু ব্ৰইলাৰ নকৰো ডাঙৰকে এইটোৱে কৰিম ওকে এইটো ব্ৰইলাৰতকৈ মানে এতিয়া মই বেছি প্ৰফিটে দেখিছোঁ কাৰণ ব্ৰইলাৰটো আপোনাৰ ডাইৰেক্ট যদি কওঁ ব্ৰইলাৰ পুহিবলৈ হ'লে আপোনালোকে যদি কোম্পানীত কৰে কেৱল আপোনালোকে কি ৰেয়াৰিং চাৰ্জটো পাব য'ত ধৰি লওক আপুনি 12 টকা 13 টকা মেক্সিমামত পালেও আপোনালোকে 15 টকা পাব কিন্তু ইয়াৰ ক্ষেত্ৰত আপোনালোকে চাওক বাইদেউহঁত কেনেকৈ প্ৰফিটেবল হ'ব পাৰিছে স্কেলটো বহুত ডাঙৰ কৰিছে বাইদেউ এতিয়া নতুনকৈ যদি কোনোবাই কৰিব বিচাৰিছে তেওঁ কি ছাজেশ্যন দিব এনেকৈ কৰিবলৈ ক'বনে নাই ফাৰ্ষ্ট টাইমত যদি সি বিজনেছ কৰিব বুলি কৈছে কৰি আছে সি ফাৰ্ষ্ট টাইম ইয়াৰ ওপৰত এক্সপিৰিয়েন্সটো লওক মেডিচিনৰ যি আছে ইয়াৰ লগত কমসে কম 2 বছৰমান হেৰি কৰক তাৰপিছত ডাঙৰকৈ সি আৰম্ভ কৰক আৰু মাৰ্কেটখন কেনেকৈ পাব বজাৰখন কোনোবা যদি উলিয়ালে ধৰি লওক এতিয়া বহুতো ক্ষেত্ৰত হৈ থাকে মোৰ যে দাদা 500 সোণালী আছে দাদা মোৰ 1000 সোণালী আছে বিকিব পৰা নাই সেই মাৰ্কেটখন কেনেকৈ পাব তেখেতে সেইটো ধৰক গাঁৱে বুৱে যে বেপাৰী হোপা থাকে 500ৰ কাৰণেতো ডাঙৰ গাড়ী নালাগে সেই হোপাৰ কাৰণে ধৰক খুচুৰাকে বেচিব লাগিব নহলে আৰু উপায় নাই এতিয়া ডাঙৰকে কৰিলে ধৰক দিগদাৰ কম হয় কাৰণ আমাৰ ইয়াত ধৰক লখিমপুৰৰ পৰা পাৰ্টি আহি যায় সিহঁতে বলুৰো লুট কৰি দিয়ে 1500 কেজি 1200 কেজি লৈ যায় আৰু ওচৰৰ পাছৰো বহুত বেপাৰী আছে এফালে গুৱাহাটীৰ পৰাও আহে বেপাৰী হোপা ডিব্ৰুগড়ৰ পৰা আহে 10000 মুৰ্গীত আপুনি 900 গ্ৰামকে হৈ গ'ল 9000 কেজি এখন বলেৰত যদি 1500 কেজি যায় কেখন বলেৰ লাগিব হেতু কাৰণে মোৰ মানে দিগদাৰ নহয় বাইদেউ আহি এটাই কথাই ক'লে মই বাইদেউ ক'ত বিক্ৰী কৰে প্ৰশ্ন সুধিলো বাইদেউ কৈছে মই এতিয়াই গোটেইখিনি ইয়াত বিক্ৰী কৰি দিব পাৰিম বুলি কৈছে এনেকুৱা মাৰ্কেট আপোনাৰ ওচৰত আছে এতিয়া লগালগ বিক্ৰী কৰিব পাৰিব লগালগ কৰিব পাৰিম চাওক সেয়াই কয় কনফিডেন্স কাৰণ কিয় মাৰ্কেটখন প্ৰথম বনালে 100 200 500 কে কৰি বাইদেউ মাৰ্কেটখন নিজে বনোৱা মাৰ্কেট এই বেপাৰীৰ লগত সেই কন্টেক্ট আছে আৰু বেপাৰীও ডেফিনেটলি তেওঁ যদি আজি ইয়াৰ পৰা এটা ৰেটত নিপিনি যদি তেওঁ এটা প্ৰফিট খাব পাৰে খুব সুন্দৰকৈ আৰু পাহাৰ এৰিয়াত বহুত বেছি ৰেটত বিক্ৰী হ'ব এইখিনি কুকুৰাই পাহাৰ এৰিয়াত গৈ পিনি 450 টকাকৈ হোলচেলত বিক্ৰী হ'ব তাৰ পৰা আকৌ আমি নিজে হাফলঙত কিনিছো বাইদেউ কুকুৰা
550 টকা দি পিনি হয় হয় যোনটো কুকুৰা ইয়াৰ পৰা গৈ পিনি 450 তেওঁলোকে বিক্ৰী কৰিছে 100 টকা তেওঁলোকে খাই পিনি কৰিছে হয় এই কিন্তু কিবা এটা কৰিবলৈ হ'লে এই কনচেপ্টটো ল'ব লাগিব যে কৰি দেখুৱাম বাইদেউৰ নিচিনাকৈ কাম কৰি আগবাঢ়িব লাগিব বাইদেউ কুকুৰা পালনত মূল কথাটো কি ভাবে বস্তুটো জানিব লাগিব ইয়াতো কেনেকৈ পালন কৰে সেই বস্তু জানিব লাগিব তাৰ লগতে মেইন বস্তুটো কি মেইন বস্তুটো হ'ল মাৰ্কেট অ'কে যাৰ হাতত মাৰ্কেট নাই যোনে মাৰ্কেট পোৱা নাই সেইটো ধৰক উপায় নাপায় একেবাৰে কম দামতো বেচিব লাগিব আৰু যেনেকৈ মই বেচা নাই কাৰণ মোৰ হাতত তেনেকুৱা চেনেল আছে তেনেকুৱা বেপাৰী হেৰি কণ্টেক্ট আছে সেইকাৰণে মই কম ৰেটত বেচা নাই বহুতে অসমৰ বহুত ফাৰ্মাৰ এনেকুৱা আছে মানে মাৰ্কেট পোৱা নাই কাৰণে মানে এবাৰ দুবাৰ ট্ৰাই কৰি মানে বহি যায় কিন্তু ধৰক আমিতো কৰি আছো আমিতো তেনেকৈ কষ্ট পোৱা নাই ফাৰ্ষ্ট টাইম হৈছে যদি এতিয়া আৰু নহয় আৰু নহয় ফাৰ্ষ্ট টাইম হৈছে মূল ফাৰ্ষ্ট টাইমত আপোনাৰ হৈছে নে বিকিবলৈ দিগদাৰ হৈছে বহুত হৈছে ফাৰ্ষ্ট টাইম তেওঁৰ প্ৰথম বিকিবলৈ দিগদাৰ হৈছে কিন্তু সেই পৰ্যায় তেওঁ পাৰ কৰি আহি আজি এনেকুৱা পৰ্যায় পাইছে য'ত 10,000 কুকুৰা বুকু ডাঠ কৰি ক'ব পাৰে যে 1 ছেকেণ্ডত যদি মই ফোনটো কৰোঁ গোটেই 10,000 কুকুৰা উঠাই লৈ যাব আৰু মাৰ্কেট তেনেকুৱাকৈ নিজে ল'ব লাগিব আৰু সেইখিনি বস্তু কোনো আপোনাৰ বাবে কৰি নিদিয়ে কিন্তু নিজে বনাব লাগিব আপোনাৰ কণ্টিনিউৱেশ্যন লাগিব আপুনি যদি আজি কৰি কাম কাইলৈ যদি নকৰে তেতিয়া আকৌ হ'ব জানো বাইদেউ নহ'ব এইফালে ফ্ৰণ্টৰ ফাৰ্মখন লাগি থাকিব ফ্ৰণ্টৰ ফাৰ্মখন মই আপোনালোকক দেখাওঁ বাইদেউ এইটো ভিতৰৰ ফালৰ পৰা যাম নেকি অলপ সেইফালৰ পৰা আহি পিনি দেখাওঁ বাইদেউৰ ইয়াতে অকল কুকুৰাৰ ফাৰ্ম বুলিয়ে নহয় বাইদেউ ইয়াতে আৰু দোকানো আছে আমি দোকানখনো এবাৰ ৰানিঙত দেখাই লওঁ কুকুৰা ফাৰ্মখন আপোনালোকক বাহিৰৰ পৰা লোকটো দেখাইছোঁ এইফালৰ পৰা একদম সেইটালৈকে বাইদেউ দীঘলে কিমান আছে গোটেই যদি মই এইটো আছে 100 ফুট সেইটো আছে 200 ফুট তাৰ পিছপিনৰটো আছে 150 ফুট লোকেশ্যনটো মই আপোনাক আকৌ এবাৰ কওঁ সেয়া হ'ল মৰিগাঁৱৰ বাইদেউ ধৰমটোল ন ধৰমটোলৰ ওচৰত আৰু বাইদেৱে মোক ফোন কৰি এটা ভিডিঅ' পঠালে আৰু সেই ভিডিঅ' পোৱাৰ পিছত মই ৰখা নাই আৰু কাৰণ কিয় এনেকুৱা লেভেলত কোনো ফাৰ্মিং আমাৰ ইয়াতে কৰা নাই ৰ'জ পল্ট্ৰি ডিলাৰ ইয়াতে আমাৰ ইয়াত হাঁহ মুৰ্গী গৰু মাছ গাহৰি মাছ উন্নত মানৰ দানা যোগান ধৰাৰ লগতে উন্নত মানৰ পোৱালি আৰু মাংসৰ কাৰণে উপযোগ্য সকলো ধৰণৰ হাঁহ মুৰ্গী যোগান ধৰা হয় মানে ইয়াত সেইখিনি পাই যাব ন চব আৰু এইফালে দেখিছেনে এইফালে বাইদেউৰ ইয়াত ফিড কি আছে বাইদেউ ইয়াত দানা বাচন ধৰ ফাৰ্মৰ লগত যি জড়িত যি আছে সেইবিলাক সামগ্ৰী আৰু গোটেইখিনি বস্তু ন ইয়াতে মেডিচিনলৈকে আৰম্ভ কৰি দানা সেইবিলাকৰ আৰু বঢ়িয়া সব বস্তু আপোনাৰ নিজৰ দৰকাৰী বস্তুৱে মানে ইয়াত এফালে দোকান এইখিনি পৰা অলপ চেলো হৈছে তাৰ লগতে এইফালেও গৈছে কাৰণ চবেই যেতিয়া মোৰ ওচৰত জানিব আহে মোৰো ভাল লাগে আৰু মোৰ পৰা আহি পেলাই ক'ত কি পাব যোগাযোগ কৰে সেইটো হিচাপত মই ভাবিলোঁ দোকানো চলিব আৰু চলিও আছে ভালেকে অ'কে এতিয়া আমি এখন ফাৰ্ম চাওঁগৈ ইয়াত অকণমান চাওঁ যে ইয়াতনো কেনেকৈ তেওঁলোকে কৰিছে বাইদেউ আহক আহি আছে বাইদেউ এনেকৈ খোলাকৈ কৰিলে মানে এনেকুৱা একো প্ৰব্লেম নহয় মানুহৰ পৰা একো প্ৰব্লেম পোৱা নাই নাই আমাৰ তেনেকুৱা দিগদাৰ হোৱা নাই মানে বহুতে কি হয় নাই ধৰক আপুনি সোমাইছে অলপ চেণ্ট তেনেকুৱা কতো নাই যদি আছে আপুনি নিজে চাইছে কেনেকুৱা চাফ চিকুণকৈ আছো সেইটো হিচাপত ধৰক গেছটো অভাৰ হ'লেতো মানুহে অলপ দিগদাৰ কৰিবই অ'কে এতিয়াতো একো প্ৰব্লেম নাই মানুহে আজিলৈকে মোক কোনো দিগদাৰ দিয়া নাই অ'কে মানে কি হয় বহুত জেগাত মানুহৰ হিংসা হয়তো বা একো নহ'লেও মানুহে হিংসাতে কয় যে কৰিবলৈ নিদিয়া এটা থাকে এই বস্তুটো নাই হয় আপুনি নিজে চাইছে কেনেকুৱা মই খোলাকৈ এৰি আছো আজিলৈকে মোৰ চুৰৰ প্ৰব্লেম পোৱা নাই মানুহৰ হিংসাও পোৱা নাই আছো আৰু কাৰো কমপ্লেইনো পোৱা নাই বা গোটেই ফাৰ্মখন আপুনি যোনফালে চাই সেইফালে হৈ আছে কুকুৰা আজি ধৰক যদিও এইটো গাঁৱত মই ফাৰ্ষ্ট টাইম কৰি আছিলোঁ এতিয়া চাই পিনে মোক দেখি পেলাই যোনে বহুত কমচে কম 20-25 জন মানুহে এইটো কাম কৰি আছে বাইদেউ ইমান কুকুৰাৰ ভিতৰত কোনো এটা কুকুৰা দেখা নাই উইক কোনোবা এটা কুকুৰা জোপ মাৰি থকা দেখা নাই কি কৰিব লাগে মানে কেনেকৈ কি কৰিছে এইটো অকণমান কওকচোন তাৰ আইডিয়াটো বা ৱেডাৰটো কেনেকুৱা হ'ব লাগে সেই বিষয়ে অলপ জনাব ৰ'দ ঘাই হ'ব লাগে নে কেনেকুৱা হ'ব লাগে এইটো ধৰক ক'বলৈ গ'লে মই আজি ইয়াত ইমান মেডিচিন ইউজেই কৰা নাই মই মেডিচিন ইউজেই কৰা নাই ভিটামিন দিছোঁ তেনেকৈ নাই ধৰক তেনেকৈ মই ৰেগুলাৰলি KRC বুলি এটা পাউডাৰ আছে সেই পাউডাৰটো মই ইউজ কৰি গৈছোঁ আৰু বেলেগ মেডিচিন মই দিয়া নাই আৰু ধৰক ক'বলৈ গ'লে ইয়াৰ মেইন হ'ল তলৰ যোনটো চাফ চিকুণ সেইটোৱে মেইন কথা আৰু যদি এমনিয়া গেছটো বেছি হৈ থাকে তেতিয়াহ'লে পোৱালিখিনি দুৰ্বল বেছি হৈ যায় সেইটো হিচাপত গৈ পেলাই বেমাৰটো বেছি এটেক কৰে চৰ্দিটো এমনিয়া গেছৰ পৰাই হয় সেইটোৰ ক্ষেত্ৰত ধৰক বেমাৰটো বেছি আহে সেইটো বুলি কোনো কথা নাই যে ঠাণ্ডা বা গৰমৰ কোনো কথা নাই মেইন কথা হ'ল মুৰ্গী এটা পুহিব হ'লে বৰ্ডিং টাইমত হিটটো মেইনটেইন কৰিব লাগিব এমনিয়া গেছটো চাব লাগিব আৰু বাকী মেডিচিন আছে ধৰক কোনোবাই যদি ইউজ কৰি আছে মাল্টিভিটামিন কৰিব পাৰে
মই ধৰক সৰু টাইমত মাত্ৰ 300 গ্ৰামৰ মাল্টিভিটামিন ইউজ কৰিছো 10,000 হাফ লিটাৰো কৰা নাই 300 গ্ৰাম ইউজ কৰিছো তাৰ পিছত ৰেগুলাৰলি মই ইকেআৰচি দি আছো হেতুৱে মোৰ কথা আৰু বেলেগ মেডিসিন মই দিয়া নাই বাকি ফিড বাকি ফিড যি আছে ফিড ব্ৰইলাৰ ফিড কৰি আছো ব্ৰইলাৰ ফিড ন ওকে এতিয়া বাইদেউ এই যে গোটেই ইয়াতে ড্ৰিংকাৰ ফিডাৰ আপুনি কিমান লগাইছে গোটেই ফাৰ্মটোত কিমান আছে আপোনাৰ ড্ৰিংকাৰ ফিডাৰ 200 পিস মান আছে ফিডাৰ আৰু ড্ৰিংকাৰ নহয় সমানে আছে ওকে ড্ৰিংকাৰ 200 ফিডাৰ 200 আছে ওকে 200 তো কিমান মান এটা 10000 কাৰণে 200 হৈ যায় দৰক সোণালীৰ কাৰণে ইমান নালাগে মই মানে কন্টিনিউ দানা দি থাকো যে যদি কোনোবাই গেপছ দি পেলাই দানা দিয়ে তেতিয়াহ'লে 200 নহবই কাৰণ মই ৰেগুলাৰলি দানা আছে যেতিয়া আৰু পোৱালিৰ হুৰুস্তুটো নাই যদিহে বাচনখিনি কম থাকে কমাই দানা দিয়া হয় তেতিয়াহ'লে সিহঁতৰ হুৰুস্তুটো বেছি লাগে তেতিয়াহ'লে হেৰিটো মানে বাচনটো বেছি লাগে ওকে এতিয়া দেখিছানে এতিয়াও ইয়াৰ দানা ফুল হৈ আছে এটা দানা ফুল তো এইখিনি মেইনটেইন বাইদেউ আপুনিও লাগে লগতে আৰু ল'ৰা আছে আপোনাৰ লগত কোন কৰিব আছে দুজনে মিলি কৰে আৰু কেইজন মানুহ টোটাল নাই তিনিজন আছে মই তথাপিও সাফা কৰিবলৈ হাজিৰা লওঁ ওকে আমিও মোৰ হাজবেণ্ডও লাগি দিয়ে লগতে আৰু কন্টিনিউ ল'ৰা দুটা আছে ল'ৰা গোটেইখিনি মিলাই পেলাই কৰি আছে বাইদেউ ধন্যবাদ থাকিল ধন্যবাদ আপোনালোকৰ চেনেললৈ থাকিলে কাৰণ মই এটা ফোন কৰোঁতে আপোনালোকে ইমান দূৰৰ পৰা আহিছে সেইটো কাৰণে আপোনালোকক বহুত ধন্যবাদ আৰু আপোনালোকৰ ভিডিঅ'ৰ জৰিয়তে মানুহে বহুত আগ্ৰহ হয় এইটো কিবা এটা বিজনেছৰ লগত জড়িত হ'বলৈ সেইটো কাৰণে আপোনালোকে বহুত এটা ভাল কাম কৰি আছে আপোনালোকে থেংক ইউ আৰু কথাটো এনেকুৱাই ৰাতিপুৱা 4টা বজাত আমি ওলাই আহিছোঁ এতিয়া সময় হৈছে 10:30 বাজিছে নেকি 10:30 সৰি এতিয়া সময় হৈছে 11:30 বাজিছে আৰু আমি ইয়াত আহি উপস্থিত হৈ বাইদেউৰ কাৰণে এই ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ যাতে আমাৰ ল'ৰাই উৎসাহ পায় বাইদেউৰ পৰা কিবা এটা শিকি আমাৰ ল'ৰাই আগবাঢ়ি যাব পাৰে আমাৰ গাঁৱতো আমাৰ ঘৰৰ ভণ্টিয়ে এই কামটো কৰিব পাৰে সেয়াই মোৰ প্ৰচেষ্টা থাকে মই নিজে কুকুৰা ফাৰ্মৰ লগত জড়িত গতিকে আজি এয়া দেখি প্ৰথমতে দেখি বাপৰে বাইদেউ কি কৰিছে বুলি প্ৰথমতে মুখৰ পৰা সেয়াই ৱৰ্ড ওলাইছে চ' এয়া আছিল ভিডিঅ' সোণালী ফাৰ্ম এখনৰ আপোনালোকক দেখালোঁ যিখনত প্ৰফিটেবিলিটি খুব বেছি ভাল কাৰণ কিয় ইয়াত মৰ্টেলিটি বহুত কম কাৰণ এই কামখিনি তেওঁলোকে শিকাৰ পিছত এতিয়া এনেকুৱা পৰ্যায়ত কৰিছে 10,000কৈ মুৰ্গী ভৰাই 10,000ৰ পৰা তেওঁলোকে প্ৰফিট ল'বলৈ পাৰিছে কেলকুলেশ্যনছ আপোনালোকে কৰি চাব কষ্টিং আপোনালোকে চাব যিটো ক্ষেত্ৰত কষ্টিং 180 যদি মৰ্টেলিটি 190 মৰ্টেলিটিত হয় এওঁলোকে ইয়াত কষ্টিং প্ৰায় 140 পৰা 150 কষ্টিঙত কুকুৰা প্ৰডাকশ্যন কৰিব পাৰিছে গতিকে তেওঁলোকে কমত দিলেও আজি যে 220 টকাত আমি শুনো নগাঁৱত ৰেট দিছে সেই তাতো তেওঁলোকৰ এটা ভাল প্ৰফিট থাকে এতিয়াতো বাইদেউৰ ক্ষেত্ৰত বৰ বেলেগ কথা হৈ যায় কাৰণ 320 ৰেটত বাইদেউ এতিয়া কুকুৰা বিক্ৰী কৰি আছে ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু এনেকুৱাকৈ ক'ত আছে ফাৰ্ম এই বিষয়ে কমেণ্ট কৰি জনাব যাতে মই ভিডিঅ' এটা প্ৰস্তুত কৰি গৈ পিনি ভিডিঅ' এটা প্ৰস্তুত কৰি যেনেকৈ বাইদেউক আজি অকণমান হ'লেও মই মানুহৰ আগত আপোনালোকক চিনাকি কৰাই দিব পাৰিছোঁ উৎসাহ অকণমান দিব পাৰিছোঁ তেনেকৈ তেওঁকো মই দিব পাৰোঁ যাতে তেওঁ এই কামত আকৌ আগবাঢ়ি গৈ থাকে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু কমেণ্ট কৰি জনাব কেনেকুৱা পালে ধন্যবাদ থেংক ইউ